চ' ডিগ্ৰীৰ অৰিজিনেল চাৰ্টিফিকেটখন কালেক্ট কৰাৰ আগতে আমি এবাৰ চেক কৰি ল'ম যে ৰেডি ফৰ কালেকশ্যন আহিছেনে নাই লিখা ছ' তাৰে বাবে আমি গুগল ক্ৰম ব্ৰাউজাৰত গুগল জিঅ' প'ৰ্টেল বুলি ছাৰ্চ কৰিম ছাৰ্চ কৰাৰ পিছত যিটো ফাৰ্ষ্ট ৱেবছাইট ওলাব তাতে ক্লিক কৰিলে ইয়াৰে এণ্টাৰ ইণ্টাৰফেচ এনেকুৱা আহি যাব ইয়াতে যিটো দহ নম্বৰত অনলাইন ডকুমেণ্ট ৰিকুৱেষ্ট বুলি লিখা আছে তাতে আমি ক্লিক কৰিম ক্লিক কৰাৰ পিছত আমাৰ ইউজাৰ আইডি আৰু পাছৱৰ্ড ডেট অফ বাৰ্থৰ পাছৱৰ্ড ডেট অফ বাৰ্থেৰে আমি এইটো লগ ইন কৰি ল'ম লগ ইন কৰাৰ পিছত ইয়াতে যিটো ডেছবৰ্ড লিখা আছে ডেছবৰ্ডত ক্লিক কৰি এপ্লাইড ডকুমেণ্ট লিষ্ট যিটো লিখা আছে ছেকেণ্ড অপশ্যনত তাতে আমি ক্লিক কৰিম ক্লিক কৰাৰ পিছত আমি কি কি ডকুমেণ্ট এপ্লাই কৰিছিলোঁ ৱেবছাইটৰ পৰা গোটেইখিনি ডিটেইলছ আহি যাব চ' ইয়াতে ষ্টেটাছত টুৱেণ্টি ফ'ৰ কালেকশ্যন দেখুৱাইছে চ' আমি ইয়াতে চাৰ্টিফিকেটখন কালেক্ট কৰিব যাওঁতে যিটো ইয়াতে ডাউনলোড ফৰ্ম বা ৰিচিপ্ট লিখা আছে তাতে আমি ক্লিক কৰিম ক্লিক কৰাৰ পিছত যিটো ফাৰ্ষ্ট ডকুমেণ্ট ফৰ্ম আছে এইখন আমি ডকুমেণ্ট কালেক্ট কৰাৰ বাবে লৈ যাব লাগিব ই পে'মেণ্ট ৰিচিপ্টখন লৈ যাব পাৰে বাট এইখন প্ৰয়োজন নহয় ডকুমেণ্ট ফৰ্মখনে প্ৰয়োজন হয় চ' আমি প্ৰিণ্ট আউট কৰি গুৱাহাটী ইউনিভাৰ্চিটি গৈছিলোঁ ছ' এইটো মেইন গুৱাহাটী ইউনিভাৰ্চিটিৰ গেটখন তাৰে পৰা আমি ৰাইট চাইডে চৰি লেফ্ট চাইডে আমি ৰাস্তাটোৰে যাম এই ৰাস্তাটোৰে আমি যিটো আৰ্টছ বিল্ডিং আছে লেফ্ট চাইডে আমি আৰ্টছ বিল্ডিং পাম চ' আৰ্টছ বিল্ডিঙলৈ যাম আমি গৈ অপজিট ছাইডে যিটো এডমিনিষ্ট্ৰেটিভ বিল্ডিং আছে এই ৰাস্তাটোৰ অপজিট চাইডে এইটো এডমিনিষ্ট্ৰেটিভ বিল্ডিঙৰ ফালে যাম আমি যোৱাৰ পিছত এইখন হ'ল এডমিনিষ্ট্ৰেটিভ বিল্ডিং চ' ইয়াৰে ভিতৰত যাম আমি ভিতৰত গৈ লেফ্ট চাইডে এই কৰিডৰটো পাম কৰিডৰৰ এই চিধাই যিটো অফিচটো আছে সেইটো চাৰ্টিফিকেট ব্ৰাঞ্চ হয় চ' চাৰ্টিফিকেট ব্ৰাঞ্চলৈ যাম চাৰ্টিফিকেট ব্ৰাঞ্চৰ লেফ্ট চাইডে আমি ইয়াতে দেখা পাম চাৰ্টিফিকেট কালেকশ্যন মানে চিকিউৰিটি অফিচৰ ডাইৰেকশ্যনটো দিয়া আছে ছ' আমি সেই ডাইৰেকশ্যন মতে আমি যাম চ' ইয়াতে ডাইৰেকশ্যনবিলাক লিখাই আছে চাৰ্টিফিকেট কালেকশ্যন বুলি চ' ইয়াৰে লেফ্ট চাইডে আমি সোমাই যাম এইটো আগেন আমি ৰাইট টাৰ্ণ ল'ম ৰাইট টাৰ্ণ লোৱাৰ পিছত আগেন আমি এইটো লেফ্ট টাৰ্ণ এইটো অফিচটো আমি পাই যাম চাৰ্টিফিকেট কালেক্ট কৰাৰ অফিচখন ইয়াতে লিখা আছে ৱে টু চাৰ্টিফিকেট কালেকশ্যন চ' ফাৰ্ষ্ট আমি যিটো অফিচ পাম তো তাতে আমি আমাৰ যিখন ফৰ্ম এপ্লিকেচন ফৰ্ম এই এপ্লিকেশ্যন ফৰ্মখনত আমি চিগনেচাৰ ডেট এণ্ড ফোন নাম্বাৰ লিখি ছাবমিট কৰিব লাগিব চ' ফাইনেলি মোৰ যিখন ডিগ্ৰী চাৰ্টিফিকেট সেইখন কালেক্ট কৰিব পাৰিলোঁ ছ' আপোনালোকে এনেকৈ ডিগ্ৰী চাৰ্টিফিকেটটো ৰেডি ফ'ৰ কালেকশ্যন লিখা আহিলে কালেক্ট কৰিব পাৰে ছ' আজিৰ ভিডিঅ'টোত এইখিনিয়ে যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ ভিডিঅ'টো লাইক চেণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ